নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু মই দুদিনমানৰ পৰা ভিডিঅ' দিয়া নাছিলোঁ, আচলতে অকণমান ৰেষ্ট লৈছোঁ, সেইকাৰণে ভিডিঅ' দিয়া নাছিলোঁ। আৰু আজিৰ পৰা কণ্টিনিউ পাই থাকিব আপোনালোকে। আৰু বতৰ বেয়া, বতৰ ভাল হোৱাই নাই এতিয়ালৈকে, মাজে মাজে বৰষুণ আহিয়ে থাকে। যোৱাকালি দিনত বৰষুণ দিছে, ৰাতি বৰষুণ দিছে, মানে দি আছে। আজিও এতিয়া বতৰটো বৰ ভাল হোৱাই নাই, মাজে মাজে ৰ'দটো ওলাইছে, ডাৱৰ আছে, দেখা পাইছে, ডাৱৰ আহি আছে, চলি আছে। আপোনালোকে ভিডিঅ'টো চাই থাকিব, ভাল লাগিব। আৰু এতিয়া মই আছোঁ বৰ্তমান আমাৰ ঘৰৰ ওচৰৰ ষ্টেচনত, আৰু ভিডিঅ'টো এইখিনিৰ পৰা ষ্টাৰ্ট কৰিলোঁ। আৰু এতিয়া মই দোকানলৈ আহি আছোঁ, আৰু মোৰ পাছফালৰ পৰা এখন ট্ৰেইন আহিছে। ট্ৰেইনখন এতিয়া মোৰ বাওঁফালে বৰষুণ দি আছে, এইফালে চাওক, কোলা কোলাকৈ বগা বগাকৈ বৰষুণ দি আছে, এইফালে চাওক, এইফালে এইবিলাক, তাৰমানে বৰষুণ পৰিবই। এফালে চাওক, এফালে পূৰা কোলা কৰি আছে, এফালে অলপ ফৰকাল, আৰু এফালে পূৰা কোলা কৰি আহিছে বৰষুণ। বৰষুণ মানে পৰিবই এতিয়া অলপ পাছতে। আৰু এতিয়া দোকানৰ পৰা আহিলোঁ, ঘৰত গৈ চাহ খাব লাগে, তাৰপিছত কাম আছে কৰি লওঁ। আৰু এতিয়া ঘৰতে আছোঁ, আৰু এইখিনিতে মানে কুচিয়া বৰশী পাতিছিলোঁ। আগতে যে আপোনালোকক দেখাইছিলোঁ কুচিয়া ধৰিম বুলি, সেই বৰশীটো পাতি থৈ দিছিলোঁ। এতিয়া চাবলৈ আহিছোঁ কি হৈছে, চাওঁচোন বাৰু কি হয়। ৰছীডাল আছে, কিন্তু কুচিয়াটো আছেনে নাই এতিয়া ইচ্ছাকে খাই পেলাব পাৰে। খাওঁতে খাইছিলে কিন্তু যাওক পাত, খালী উৎপাত, খালী উৎপাত। কি কৈছে তাত, কি কৈছে তাত, সেইখিনি তগৰ ফুল নিচিঙিবা এতিয়া, ফুলিবলৈ দিয়া, বিহু আহিছে, ভাল লাগিব বিহুত একদম। সেই কলিখিনি নিচিঙিবা, লতাখিনি কাটি দিব লাগে, আৰু তাৰপৰা গুচি আহা, জোক ওলাব। মোৰ লগত যাবা নি, নালাগে যাবলৈ, মই কাম কৰিবলৈ যাম, মই আকৌ নাহো আৰু, তুমি যোৱাকৈ যোৱা দেই, বাই। আৰু অকণমান দূৰত মানে ট্ৰেইনখন ৰৈ আছে, আৰু ট্ৰেইনখন ৰ'লে এটা কাৰণে ভয় লাগে, কিবাকিবি কাটে বুলি ভয় লাগে মানে। এনেকৈ মানে কিবাকিবি কাটিলেহে গাড়ী ৰয়, নহ'লেতো এনেকৈ য'তে ত'তে নৰক সেইটো গাড়ী। ট্ৰেইনখন বোলো ৰৈ আছে, কিবা হ'ল নেকি, মই বোলো কিবাকিবি থ'লে নেকি, সেই আহিছে বাবা লাহে লাহে, একদম নৈখন, নৈ ওপৰতে ৰৈ আছিলে হয় নি, অঁ সেইকাৰণে ৰাখিছিলে চাগে। মজা মজা, এতিয়া লাইব্ৰেৰীৰ পৰা ওলাই আহিলোঁ নকচাৰিলৈ পি কে লগত, আৰু এইফালে বৰষুণ আহিছে, কোলা কৰিছে, বৰফ নিদিলে হয়, বৰফ নিদিলে, আৰু গোলাঘাটৰ ফালে বৰষুণ বৰফ পৰিছে বুলি কৈছে, কেনে মিছাকৈ এতিয়া গম নাপাওঁ, হয় চাগে ন, হয় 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 বুলি কৈছে। আৰু বতৰ সোনকালে ভাল নহ'ব মই যি দেখিছোঁ, আজি 12টা বজাত বৰষুণ আছিলে। আৰু এটা কথা মানে কি হ'ল, আজিলৈকে 10 দিনমান হ'ল নেকি, দেৱে 8-9-10 দিন ধৰি লওক, 10 দিন কণ্টিনিউ বৰষুণ হৈ আছে। আৰু এতিয়া আমি দুটা গৈ আছো ন কছাৰী, কি ল'বা, মই ATM-ত সোমাব লাগিব, ধন ল'বা, ধন মানে পইচা দিব লাগিব, আৰু মই ল'ম মুৰ্গীৰ দৰৱ, মুৰ্গী পাউডাৰ এটা যে পায়, সেই পাউডাৰটো ল'ম। এই এতিয়া যিহেতু মানে বতৰবিলাক বেয়া হৈছেতো, বেমাৰ আহিব মানে, মুৰ্গীৰ কাৰণে ক'লে মায়ে বুলি লৈ আহিবি, মুৰ্গীৰ দৰৱ ল'বলৈ, সেই পাউডাৰটো ল'ব লাগিব। বতাহ মিহি মিহিকৈ মাৰি আছে, ডাঙৰ নহ'লে হয় দেই, আমাক ধুমুহা নালাগে, ধুমুহা নালাগে, ধুমুহা নহিল বৰষুণ নালাগে, সেইখিনি আকৌ এণ্টাৰটেইনমেণ্ট লয় নহয়, যাৰ যি য'ত, আৰু আমি আকৌ এটা এণ্টাৰটেইনমেণ্ট ল'ব নোৱাৰোঁ নহয়। এতিয়া খেতি খেতিৰ সময়ত যদি যাক বৰষুণ আহে, খেতিয়কৰ কাৰণে ভাল, আকৌ যিসকল মানে ব্যৱসায় কৰা মানুহৰ কাৰণে দিগদাৰ, মানে প্ৰতিটো বস্তুৱে হেৰি থাকে। আলহী ডেকাচাং হোটেল আৰু ৰেষ্টুৰেণ্ট, হোটেল আৰু ৰেষ্টুৰেণ্টৰ মাজত কি পাৰ্থক্য, হোটেল আৰু ৰেষ্টুৰেণ্ট, ৰেষ্টুৰেণ্ট অকল খাদ্য, হোটেলত আপুনি তাত ষ্টে' কৰিব পৰা অৱশ্যে থাকে, সেই কথা ন, তিনিটা তিনিটাত ভাগ হৈছে, এটা হৈছে ৰিজৰ্ট, ৰিজৰ্টটো কি হয়, ৰিজৰ্টটো সম্পূৰ্ণ আপোনাৰ দীঘলীয়া সময়ৰ কাৰণে আপুনি এনজয় কৰিব পাৰিব, ৰিজৰ্ট থাকিবও পাৰিব, তাৰ বস্তুটো বেলেগ, তাৰ বস্তুটো বেলেগ, ৰিজৰ্ট ৰেষ্টুৰেণ্ট আৰু হোটেল, ৰেষ্টুৰেণ্টত আপুনি খোৱা টাইমটো লিমিটেড, ৰেষ্টুৰেণ্ট হোটেল হওক, মটেল কি মটেল নেকি বুলি যে কয় সেইটো আপোনাৰ অকল থকা মটেল বুলি আছে নেকি, হোটেল আছে আমাৰ, আমাৰ ইয়াত বৰকৈ নাই নেকি মটেল বুলি, সেইখিনি মটেল বুলি কয় যিখিনি থাকে অকল, MOTEL নেকি, হোটেল নহয় হোটেল, বাহিৰত আছে এইখিনি, বাহিৰৰ চিনেমাখিনি চালে দেখিব আপুনি, অঁ MOTEL। আজি টাউন খালী, মানুহ কম আছে, অলপ পিছত হৈ যাব, বৰষুণ ঘূৰা লুটিং আহিছে, এখন চকাপতি জামৰি জাম হৈছে, ধান নিছে, ধান
বান্দৰৰ উৎপাত চক তুমি ওপৰফালে বান্দৰ একদম কুকুৰকেইটা কাৰণে পলাইছে সেইকেইটা ও এটা মই মাৰিলে ও বেয়া লাগিছে এইটো এই খুন্দিলে এইটো এইটো কৈ থাকি গ'লে লাগিব পোৱালি হ'লে এইকেইটা এটা এটা কৈ থাকি গ'ল এইটো কিবা খুন্দিয়ালে নে কিয়নো বান্দৰৰ পোৱালিটা মানে কৈ দি নিওঁতে হৈ পৰিলে নাই এতিয়া কিয়ে এইটো চকচোন এইটো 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 পোৱালিটো এইটো লাগিছে এটা সেই মাজতে পৰি থাকি গৈছে এই ভয়ংকৰ দেই বান্দৰ যেনি আহিব যে আছিলে মই সুধিছিলোঁ কি হৈছিলে বুলি এই ওপৰৰ এটা খেদা আহিলে আমি গোটেই তিনিটাকৈ সোমাই আহিলোঁ সেই টাংডাল দেখি দেখা পাইছোঁ এই টাংডালৰ মানে পোৱালিটো কাৰেণ্ট লাগিলে মই গম পাইছিলোঁ নেকি সেইটো কাৰণে পৰিলে মানুহে মৰা নহয় সিহঁতৰ কাৰণে সিহঁতি মানে কিবা এটা হ'ল বুলি গ্ৰুপত কাজিয়া লাগে মানুহে মাৰিছে বুলি মানে সিহঁতি এইটো গোটেই ফাইলটো আহি গ'ল মোৰ সেই সময়ত কেমেৰা অন নাছিলে মই একদম ভয় হৈটোৱে ভয় মানে সেইটো সোমালেগে এতিয়া আমি আহিলো চিলিং চাবলৈ চিলিং মানে ঘৰত যে লগায় চিলিং ঘৰৰ চিলিং বতৰটো অলপ ফৰকাল কৰিছে ওপৰফালে বগা বৰষুণ আহিব কিন্তু বিধংসিকা নাহিব দেই আৰু এইফালে বান্দৰকেইটা এফালে ওলালেহি আৰু সৌ নিচিনা এটা পোৱালি মানে কাৰেণ্টত লাগি তলত পৰিলেহি ইয়াতে সেইখিনি চা সেইকেইটা সেই ধেমালি কৰিছে নাই ল'লে এইটো ল'বি এতিয়া কাম বন হৈ গ'ল এতিয়া ঘৰলৈ প্ৰস্থান প্ৰৱেশ নহয় ন প্ৰৱেশ নহ'ব প্ৰস্থান হ'ব প্ৰস্থান হ'ব কামটোলৈ আহিবলৈ বহুত সোমাই আহিব লাগে ন এতিয়া চাহ খালোঁ আমি চাহ খাই পিনি ওলাইছোঁ আৰু লগতে এইটো মুৰ্গী দৰৱ ল'লোঁ মুৰ্গী বেমাৰ নোহোৱা মানে নহ'ব কাৰণে ভেকচিন গাড়ী ঘূৰাই দিয়া আৰু বতৰ বেয়া পটাপট ঘৰলৈ যাব লাগে বন্ধুক বিহু আহি আছে আৰু কৰ্মশালাৰ কাৰণে ল'ৰা ছোৱালীবিলাকে ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে আমাৰ তাত কৰ্মশালা আজি শেষ শেষ হ'ল আৰু আজি বতৰ বেয়াৰ কাৰণে পটাপট কামকেইটা কৰি ল'লোঁ আৰু ঘৰলৈ আহি আছোঁ দিগদাৰ হয় সেইটো কাৰণে পটাপট কৰিলোঁ আহিলোঁ আৰু লগতে বান্দৰ এটা মৃত্যুৱে হ'লগৈ নেকি আমি সেইটো ভালকৈ দেখা নাপালোঁ পোৱালি হ'লে কাৰেণ্টো লাগিলে যিহেতু আপোনালোকে দেখা পালে আৰু মই বান্দৰে মোক খেদালে আজি খেদালে আৰু ঘৰতে মই একদম ভিতৰলৈ সোমাই গ'লো সেইকাৰণে বান্দৰে আক্ৰমণ কৰিলে কি হ'ব আমাৰ এখন নাছিলে মই পইচা চাই আছিলো সেইটো কাৰণে আপোনালোকক কৈছো বান্দৰ আপোনালোকে খেল চাবলৈ নাযাব বান্দৰে কেতিয়া আক্ৰমণ কৰিলে ঠিকান নাই এটা নহয় বহুত আহি গৈছে আৰু কি ক'লে এইটো মৰিলে কি বুলি কয় গোটেই চাউৰি ৰাউণ্ড কৰি এনেকে থাকে বুলি কৈছে ৰাউণ্ড হৈ যায় ৰাউণ্ড হৈ যায় ন ৰাউণ্ড হৈ যায় কি কৰে কৰে শুকুৱা পাই পাতে নে কি পাতে দুখ কৰে নাজানো এতিয়া দোকান পালোহি আৰু দোকান পোৱাৰ লগে লগে বৰষুণ ডাঙৰকৈ দি দিছে পুৰা গাজি আছে একদম বিজুলী মাৰি আছে দেখিছেনে বাৰু কেনেকৈ মাৰিছে বিজুলী